কি ৰহস্য আছে চবে যে আহে এখন দলংখনৰ কাৰণে আহে চাগে সহজ হ'ব ভাল লাগিছে ন বুম হেল্ল' গাইজ নমস্কাৰ কি খবৰ আপোনালোকৰ নিশ্চয় ভালে আৰু মোৰো ভাল এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল ভাৰলিনাছ ভ্লগ আৰু আজি মই এটা বিশেষ কাৰণত ভিডিঅ' বনালোঁ আৰু মানে আজি বিশেষ ব্যক্তি দুজনক লগ কৰিব গৈ আছোঁ কাক লগ কৰিম আৰু ক'ত লগ কৰিম আপোনালোকে সম্পূৰ্ণ ভিডিঅ' চাই গৈ থাকক আৰু মই একেবাৰে পূৰা সাজি কাচি ওলালোঁ পূৰা ৰেডি হৈ ল'লোঁ আৰু মানে মই মানে পূৰা এক্সাইটেড হৈছোঁ লগ কৰিম মানে ইমানে ভাল লাগি আছে কি ক'ম মানে মনটো মানে বহুত দিনৰ পৰা আশা আছিল সিহঁতক লগ কৰা তো তাকে চাই গৈ থাকক আৰু কি ক'ম মানে ক'বলৈ ভাষা নাই আৰু মানে চাইকেল লৈ যাম আৰু চাইকেল লৈ যোৱা বিশেষ কাৰণ তাকো ক'ম বাটত আপোনালোকে চাই গৈ থাকক এতিয়া বোলক ভিডিঅ'টো পলম নকৰি আৰম্ভ কৰোঁ সেই আৰু এয়া মোৰ বসন্তীখন ওলাই ল'লোঁ আৰু আজি যাত্ৰা আৰম্ভ কৰোঁ আৰু চাই গৈ থাকক ভিডিঅ'টো মই এতিয়া একেবাৰে আমাৰ চুম্পি ঘৰ আহি পালোঁ চুম্পি এতিয়ালৈ গা ধুব পৰা নাই আৰু দেখাই যাম বাটত কৈ যাম বহুত ডিটেইলছ দি কিয় আহিছোঁ কাক লগ কৰিম দেখাই এয়া আহিছোঁ এতিয়া আমি পিছফালে এজনী গাহৰি উঠাই লৈ আহিছোঁ এতিয়া এইজনী গাহৰি এতিয়া গৈ আছোঁ আৰু চাইকেল চলাই আৰু কিবা কম বুলি কৈছিলোঁ কম অলপ আগলৈ যাওঁ তাৰপিছত কৈ আছোঁ উলুবাৰী পাইছোঁহি এতিয়া ঔজাৰীৰ পৰা আৰু ইয়াতে আমি ফিল্ড ছাৰ্ভে কৰিছিলোঁ সেইখিনি ঠাইতে আহি বঘৰা পালোহি উলুবাৰীৰ পৰা সেইটো মেলা লাগি গৈছে যেনেকৈ গাহৰি মানুহ কি কয় খালী কাপোৰ ছাৰ আৰু আমাৰ চুম্পি আমি সৰুৰ পৰা একেলগে পঢ়া আচলতে ফাৰ্ষ্ট ইয়েৰত আমি আলগ হৈ গ'লোঁ তথাপিও এৰি নিদিওঁ নহয় ন প্লিজ আৰু এজনী ওচৰত গৈ আছোঁ আপোনালোকক দেখাম এতিয়া আমি বৰ্তমান ৰিম্পিয়াহঁতৰ ঘৰ আহিব লাগে ৰিম্পিয়া ওলাই আছে আমি ক'ৰবাত যাম মানে বিশেষ মানুহ দুজনক লগ কৰিব লাগে ন তাকেই আপোনালোকে চাই নাথাকক তাক লগ কৰিম কিয় আৰু ক'ত যাম আৰু চাইকেলত অহা এটাই কাৰণ আমি মানে সৰুকালৰ বন্ধু বান্ধৱী লগ পাইছোঁ চাইকেল চলাই আহি মানে আগৰ ইয়াত এইবিলাক তাজা কৰিছোঁ সেইটো কাৰণে মানে চাইকেল চলাই আহিছোঁ আৰু ইয়াৰ আমাৰ সৰুকালৰ বান্ধৱী চুম্পি আৰু এতিয়া ৰিম্পিয়া আমি সৰুতে একেলগে পঢ়া তাকে আজি আকৌ লগ হ'লোঁ হৰিজনী ইমান দূৰৰ পৰা আমি আহিছোঁ ন কি হ'ল বগা দেখিছা তুমি এনেও বগা বাৰু এই বোম বগা গাখীৰতকৈ বগা হাই ইয়াৰ পৰা চাইকেল ঠেলি গৈ আহি তিনিআলি পালোহি কি গাঁৱৰ তিনিআলি এজাবাৰী তিনিআলি পালোহি মোৰ চাইকেলখন পামচাৰ হ'ল তাকে ঠিক কৰি আছে এয়া আৰু এই চুম্পি বাইদেউ পূৰা লেকচাৰ মোবাইলত আমাৰ বাইদেউ আমি পূৰা ফটো উঠিলোঁ আজি ন আৰু আছেই উঠিবলৈ এতিয়াও চাই থাকক তাকে পূৰা থুচি আছে থুচি পূৰা খা ক'ৰবাত এটা আহিলে মানে খোৱাটো মেইন পূৰা পুৰি মাৰি লওঁ আৰু ন পুৰি খাই কৰি লৈ আকৌ পিছত তাক আকৌ গৈছোঁ বাকীজনী গৈছে চবে মুখত ললিপপ সোমাই কি আৰু ৰাস্তাটো ইমানে বেয়া আজি টিকা চিকা समझ रहे हो সেই আমি বৰ্তমান আহি পাই গ'লোঁ যোনটো মই কি ক'ম নহয় এতিয়া মঞ্চিলত আহিছিলোঁ ইমান দূৰ এটা বাজি গ'ল এটা বাজিলে ৰিমিৰাণে হ'ল ঠাইটো চেঞ্জ কৰিব লগা হ'লে আৰু মই বিশেষ মানুহ দুজন এই দুজনে মানুহ দুজন একো বিশেষ নহয় সিহঁতে ব্যক্তি নহয়
নাৰী একেজনী নাৰী कैसा लगा मेरा मजाक ইহঁতকে লগ কৰিবলৈ আহিছিলোঁ আৰু আমাৰ যোৱা প্লেন আছিলে পাৰ্কত আৰু আমি আহি পালোঁ দীপসিং ইমান বেয়া ৰাস্তা গৰম দিনত অহা হয় অৱস্থা বেয়া হ'লে হয় তেতিয়া নিচিনা তেতিয়া গৰম দিনতে আহিছিলোঁ বাৰু এইখন দলংখন দুখনতো আহে হাই আহি পাই গ'লোঁ দীপসিং দলং তাকে দীপসিং দলং ইয়াত কি ৰহস্য আছে চবে যে আহে এইখন দলংখনৰ কাৰণে আহে চাগে হেই গাইছ আকৌ এয়া সৰু কালৰ বান্ধৱী এজনী আৰু এজনী লগ পালোঁ अच्छा हमको सिखा रही है বম লাজু কি প্লেয়াৰ হয় মানে বহুত ভাল প্লেয়াৰ একদম টেলেণ্টেড গাৰ্ল হ'লে তই দিবি জানো নালাগে অঁ মই ব্লগ বনাইছোঁ যেতিয়া পষ্ট কৰিমেই আপলোড কৰিমেই এয়া বাইদেউ তামাম হেল হৈ আহে পূৰা মানে কি খেল বোলে তই কৈ দে আকৌ চব মানে এভৰিথিং আৰু পাইছিলি কিবা পইচা যে পাইছিলি কি খেলত আছিলে টাইকাণ্ডোৰ আছিলে অঁ পইচা পাইছিলে আৰু কি আছিলে তোৰ নেশ্যনেল নে কি নেশ্যনেল ভাল প্লেয়াৰ কি ক'ম মানে প্ৰাউড ফিল হয় বে ফ্ৰেণ্ড এজনী এনেকুৱা কি ক'ম আৰু আমি বেকাৰ ভিডিঅ' বনাই থকা বাহিৰে একো কাম নাই তই পঢ়াত ভাল তই আৰু কেইটামান পিছত লয়াৰ হবি এই বাইদেউ লয়াৰ হ'ব বোলে লয়াৰ আৰু তই কি কৰিবি কৈ দে ক না এখন বহি পাত ভৰাই দিয়ে বোলে ক কি হবি এক্সাম নিদিয় কি ক'ম মানে পৰিৱেশটো ইমান ধুনীয়া কি এখন মোৰ হাত লোকেশ্যন এটা আহি পালোঁ মজা পানী বৈ আহি আছে আৰু এইফালে ট্ৰেইন আহি আছে বুলি শুনিছোঁ মই সাঁতুৰি যাম ব'ল একদম ওপৰৰ পৰা তল আহি পালোঁ ধুনীয়া এটা লোকেশ্যন আহি আছে এইখিনি কভাৰ ভিডিঅ' বনাব মজা ইমান ধুনীয়া এইখিনি ক'ত ট্ৰেইনখন ক'ত অহা নাযায় এইখনেদি আহিব ট্ৰেইন এইখন নতুনকৈ বনাইছে এখন দুখন আৰু এইফালে পানী পূৰা বৈ আহিছে বিলৰ পানী নেকি আৰু এইখিনিতে ফটো উঠিম এতিয়া আৰু ধুনীয়াকৈ এখন যদি আমাৰ গাঁও হোৱাহেঁতে মই ৰেগুলাৰ আহিলোঁহেঁতেন এয়া বনৰ মাজে মাজে আমি গৈ আছোঁ আৰু ইফালে ট্ৰেইন এখন আছে আহিছে কিবা ভাল কৰি আছে ট্ৰেইনখন এইখন ট্ৰেইন আমি দলঙৰ তলত এইখন দলং আৰু এনেকুৱা ঠাইখিনি আৰু এইখন ট্ৰেইন কি কৰি আছে বা আৰু এই কিবা ভাল কৰি আছে যোৱা বুলি ভাবিছিলোঁ এখন ট্ৰেইন নহয় মেচিন এইটো Dipsing Dolong, I am going to home. I am going to ঘৰ I go to ঘৰ তাকে আগেদি দলং গ'ল আগেদি ট্ৰেইন গ'ল অহা এইটো চাউণ্ড হৈ আছিল ন তেতিয়া সেইটো মানে গম নাপালোঁ দে এখন চাউণ্ড হৈ আছিল যে পূৰা মেচিন পূৰা ট্ৰেইনৰ নিউ ৰোড চম্পি হাই hey guys
আমি এতিয়া বৰ্তমান ঘৰত যাম বুলি ভাবিছিলোঁ তাৰপিছত বোলে এই ৰিম্পিয়াৰ দাদাক আহিলে ভাবিলে এনেকৈ আমি মানে বিল নহয় এই পানী কপিলি দলঙৰ কিবা পানী যে বৈ থকা সেইখিনিলে মানে চোৱা ইচ্ছা আছিলে মোৰ সেইটো কাৰণে এইটো সিপাৰে লৈ আহিলে আৰু সিপাৰত মই ৰিলচ বনাম আহিলোঁ সেইটো কাৰণে আৰু এই বাইদেউহঁতে আহি আছে তাকে সেনেকৈ আহি আছোঁ এইটো মানুহ আহে আৰু এইটো ট্ৰেইন এইটো তাকে গৈ আছোঁ চাই থাকক ভিডিঅ'টো চনকা আহি পালোঁ চনকা ঘৰত ইয়াত ট্ৰেইন এখন গৈ আছে আৰু ছেকেণ্ড ট্ৰেইন এখন ক'ত আছ তই চনকা ফিল লৈ আছে নহয় চনকা এইখিনি বালি আছে এইখন বালি ঐ ৰিম্পি আমি যে কাপোৰ যে লেতেৰা হ'ব সহজ হ'ব ভাল লাগিছে ন ফাইনেলি ৰিলচ বনোৱা ঠাইখিনি পাই গ'লোঁ আৰু এইখিনিত আমি ফটো উঠিছিলোঁ বাৰু শিকতি গ'লোঁ ইমান ধুনীয়া লোকেশ্যন এটা আহি পালোঁ একদম চনকা ফিল আহি গৈছে চনকা ওচৰত যে এনেকুৱা চনকা ওচৰত যে এই পানী যোৱা নদী এনেকৈ নদীত পানী যায় ন এনেকুৱা মানে মজা ভৰি অৱস্থা ভাগি আছে এতিয়া আমি এতিয়ালৈ 3খন ট্ৰেইন পালোঁ এইখন আহি আছে আৰু এইখিনিত খোজকাঢ়ি আহিছিলোঁ আৰু দৌৰি পিনে ইয়ালৈ আহিছোঁ আপোনালোকে চাওক উফ বেয়াখনতে কিহন আহিছে এখন বনাই হোৱাই নাই কিবা মাতিছে মালটা মানে Hey guys, মই এতিয়া বৰ্তমান ঘৰ আহি পাই গ'লোঁ আৰু তাত মই ভিডিঅ' নকৰিলোঁ যিহেতু মোৰ মোবাইলৰ বেটেৰী ল' হৈ গ'ল তাকে ভিডিঅ' কৰা নহয় আৰু মই ভাবিছোঁ আপোনালোকক আমাৰ গাঁৱৰ থিয়েটাৰ দেখাম বুলি মানে পৰিৱেশটো দেখাম বুলি মানে আজি থিয়েটাৰ মানে কালিৰ পৰা হৈ আছে কালি যিহেতু মই নাচালোঁ আৰু আজি মই চাম আৰু আপোনালোকক দেখাম আপোনালোকে ভিডিঅ'টো শেষলৈ চাই গৈ থাকক মানে যি পাৰোঁ দেখাই যাম বিশেষ কিনো পৰিৱেশটো দেখাম আৰু ভিতৰ মানুহবিলাকক দেখাম তাকে আপোনালোকে চাই গৈ থাকক আৰু ইগন'ৰ মাই বেকগ্ৰাউণ্ড চাউণ্ড থিয়েটাৰ যিহেতু সেইটো কাৰণে এলাউন্স কৰি আছে তাকে ভিডিঅ'টো শেষলৈ চাই গৈ থাকক আৰু মই ৰেডি হ'ম আৰু এতিয়া পূৰা ৰেডি হৈ থিয়েটাৰ চাবলৈ যাম আৰু ইমান হুলস্থুল হৈ আছে হুলস্থুলৰ মাজত মই কথা ক'ব নোৱাৰিম আৰু ভিডিঅ'টো শেষলৈ চাই গৈ থাকক তেনে বোলক ভিডিঅ'টো পলম নকৰি সেইটোতো আৰম্ভ কেতিয়াবা কৰিলোঁ আৰু ভিডিঅ'টো শেষলৈ চাই গৈ থাকক আৰু মই ভিডিঅ'টোত আপোনালোকক কৈছিলোঁ যে বিশেষ ব্যক্তি দুজনক লগ কৰিম বুলি বিশেষ ব্যক্তি দুজন নহয় দুজনী হয় আপোনালোকক এনে কৈছিলোঁ আৰু কথাটো তাকে মানে স্কুল ফ্ৰেণ্ড হয় আৰু বহুত দিনৰ মই লগ কৰিছোঁ লগ কৰা কথা আছিলে পাৰ্কত কিন্তু পাৰ্কত যোৱা নহ'লে যিহেতু মানে মোৰ লগৰজনী ঘৰ সেইটো চাইডে মানে দূৰত হয় তো মোৰ বহুত ভাল ক্ল'জ ফ্ৰেণ্ড বেষ্ট ফ্ৰেণ্ডে আৰু ক'ব গ'লে তো তাক লগ কৰিবৰ কাৰণে মই তালৈ গৈছোঁ হাজবেণ্ডৰ ঘৰ কলবাৰী আৰু গৈছোঁ চাগে কিছুমানে চিনি পাব কিছুমানে নাপাব দীপসিং দলং তাৰ পালোগৈ আৰু আপোনাৰ ভিডিঅ'টো দেখিছে দীপসিং দলঙৰ এইখিনিত আৰু কেইখন ট্ৰেইন গ'ল আমাৰ আগেদি চকু আগেদি অহা যোৱা হ'বলৈ ভিডিঅ'টো চাই গৈ থাকক মানে ফুলকৈ চাব স্কিপ নকৰিব ভিডিঅ'টো আৰু সেই আৰু বহুত ভাল লাগিল আজি লগ পাই Hey guys, একদম ফুল ৰেডি হৈ ল'লোঁ লিপষ্টিক লগাই লৈ থিয়েটাৰ চাবলৈ আৰু আপোনালোকক দেখাই আছোঁ
ভিডিঅ'টো চাই গৈ থাকক মানে মানুহ আছে যে নাইলে কৈছোঁ আপোনালোকে চাই গৈ থাকক মই আৰু দেখাম কি কি দেখাব পাৰোঁ আৰু এতিয়া মই ৰেডি হৈ ল'লোঁ মা ভণ্টি বা আৰু ওচৰে খুৰী গোটেইবিলাকে ওলাইছোঁ আৰু এইফালে বৌহঁত আছে বৌহঁতো ওলাইছে একেলগে যাম আৰু আপোনালোকক দেখাম ভিডিঅ'টো চাই গৈ থাকক মই একদম ৰেডি হৈ ল'লোঁ কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব পৰা ৰেড তলৰটোহে ব্লেক হ'ল এইখিনি ব্লেক আছে পেণ্টটো ব্লেক আৰু শিকিবা মানুহ থিয়েটাৰ চোৱা মানুহ বোলে এই হ'বা এয়া আহি পাই গ'লো থিয়েটাৰ খালি মানুহ ফুল হৈ আছে ফাইনেলি আহি পাই গ'লো থিয়েটাৰ খালি এতিয়া যাই প্ৰৱেশ আৰু লোকেশ্যন লৈছে কি খবৰটো কাটি দিব পাৰে আৰু এইকেইটা পাগলকেইটাক লগ পালোঁ পাগলকেইটাতো য'তে ত'তে ওলাবই আৰু ন বহুত দিনৰ মূৰত একেলগে পিছত আমাৰ মানে আমি প্ৰেক্টিচ কৰা যায় মানে লক্ষী পূজাত নাচা গীতটো আজি দেখুৱাব আজি দেখাম আৰু এইবিলাক পংকজ দা পুৰা সদস্য পাৰ্টিত আছে বৰ্তমান আহি পালোঁ ঘৰ মানে প্ৰৱেশ নিষেধ ইমান মানুহ হোৱা নাই এইকেইটা ওচৰত আহি গ'ল আমাৰ ওচৰত खतम बल घर মানুহ হৈ উঠা সেইখন এতিয়া ঠেলা হেঁচা লাগিব হে গাইজ গুড মৰ্ণিং আৰু যোৱাকালি মই ভিডিঅ' কৰি নাথাকিলোঁ আৰু থিয়েটাৰ চালোঁ আৰু থিয়েটাৰ কাৰণে মই কোনো ভিডিঅ' দিম বুলি ভবা নাছিলোঁ তথাপিও আপোনালোকৰ কাৰণে ভিডিঅ' অলপ কৰি দিলোঁ আপোনালোকে চাব আৰু গানকেইটাকে দিছোঁ দুটা গান হৈছিলে দুটা গানকো দিছোঁ ভিডিঅ' আৰু বহুত দীঘল হৈ যাব পাৰে কাৰণে মই ইমান দি নাথাকিলোঁ গানকে দুটা দিছোঁ আপোনালোকে চাব আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰিব এই গাইজ আজিৰ ভিডিঅ'টো ইমানে যদি ভাল পালে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব তো আজিলৈ ইমানে আৰু নেক্সট ভিডিঅ'ত আপোনালোকক লগ পাই আছোঁ বাই